তোমালোকৰ যিসকলে বিএ বিএসসি বিকম আদিত এডমিশ্যনৰ বাবে অনলাইন এপ্লাই কৰিছিলা তোমালোকৰ মেৰিট লিষ্ট সম্পৰ্কে সমৰ পৰ্টেলে এখন খুবেই গুৰুত্বপূৰ্ণ নটিছ প্ৰকাশ কৰিছে আৰু এই নটিছখনত তোমালোকৰ মেৰিট লিষ্ট কেতিয়া প্ৰকাশ পাব স্পষ্টভাৱে উল্লেখ কৰা আছে আৰু তোমালোকে কলেজত গৈ অৰ্থাৎ কেতিয়া অফলাইনত এডমিশ্যন কৰিব লাগিব তাৰ ডেটটোও ইয়াতে উল্লেখ কৰা আছে চ' এতিয়া অহা নটিছখনত কি দিয়া আছে আমি চাই লওঁ একচুৱেলি এই নটিছখন প্ৰকাশ পাইছিল 28 জুনতে কিন্তু মোৰ ভিডিঅ'টো বনাওঁতে অকণমান পলম হৈছে চ' ইয়াতে দিয়া আছে যে This is to notify that the government of Assam in Higher Education Department has decided to extend the timeline for receiving application for undergraduate programs under all higher educational institution in the Assam Higher Education Admission Portal. So, yate koise je Assam sarkar siddhanto onuhori jiman bilak undergraduate course or admission loa protisthan ase orthat college ase he protisthan humok yate ullekh kora tarikh onujayi admission or hokolo process complete koribo dise. So, etia ha ami ar important dates somu sailo orthat kiman tarikhe tumalkor merit list prokash koribo aru kiman তারিখে তোমালকে কলেজত গৈ অফলাইনত এডমিশন কৰিব লাগিব সো ইয়াতে তোমালকে ফোন নম্বৰ লাইনটো দেখিবলৈ পাইছা ডেট অফ পাবলিকেশ্যন অফ ফার্স্ট মেৰিট লিষ্ট বাই দা কলেজ অৰ ইউনিভাৰ্চিটিজ 7 জুলাই 2023 অৰ্থাৎ তোমালকৰ ফার্স্ট মেৰিট লিষ্টখন জুলাইৰ 7 তাৰিখে প্ৰকাশ কৰিব আৰু এই মেৰিট লিষ্টখন তোমালকে যিখন কলেজত অনলাইন এপ্লাই কৰিছিলা এডমিশ্যনৰ বাবে বা যিখন ইউনিভাৰ্চিটিত তোমালকে অনলাইন এডমিশ্যন কৰিছিলা সেই ইউনিভাৰ্চিটিতে বা সেইখন কলেজতে তোমালোকৰ প্ৰকাশ কৰা হ'ব মেৰিট লিষ্টখন সামৰ পৰ্টেলত তোমালোকৰ মেৰিট লিষ্টখন পাব্লিছ কৰা নহয় তোমালোকে এপ্লাই কৰা কলেজ বা ইউনিভাৰ্চিটিতে প্ৰকাশ কৰিব তাৰপিছত তোমালোকে ইয়াতে 5 নম্বৰটো দেখিবলৈ পাইছা ক্লছিং অফ অফলাইন এডমিশ্যন ফাৰ্ষ্ট মেৰিট লিষ্ট 10 জুলাই 2023 অৰ্থাৎ জুলাইৰ 7 তাৰিখে যিখন মেৰিট লিষ্ট প্ৰকাশ কৰিব সেইখন মেৰিট লিষ্টত যিসকল ষ্টুডেণ্টৰ নাম থাকিব তেওঁলোকৰ এডমিশ্যন হৈ যোৱাৰ পিছত তাৰে যদি আৰু কোনোবা ষ্টুডেণ্টে এডমিশ্যন নলয় তাতে যিখিনি ছিট বাকী থাকিব সেইবিলাক ছিটৰ কাৰণে আৰু এটা মেৰিট লিষ্ট প্ৰকাশ কৰিব জুলাইৰ 10 তাৰিখে তাৰপিছত তোমালোকে ইয়াতে 6 নম্বৰত দেখিবলৈ পাইছা পাব্লিকেশ্যন অফ ছেকেণ্ড মেৰিট লিষ্ট 12 জুলাই 2023 অৰ্থাৎ জুলাইৰ 12 তাৰিখে ছেকেণ্ড মেৰিট লিষ্টখন প্ৰকাশ কৰিব তাৰপিছত ইয়াতে 7 নম্বৰত দিয়া আছে ক্লছিং অফ অফলাইন এডমিশ্যন ইন ছেকেণ্ড মেৰিট লিষ্ট 14 জুলাই 2023 তাৰপিছত তোমালোকৰ জুলাইৰ 12 তাৰিখে যিখন ছেকেণ্ড মেৰিট লিষ্ট প্ৰকাশ কৰিব সেই ছেকেণ্ড মেৰিট লিষ্টখনত যিবিলাক ষ্টুডেণ্টৰ নাম থাকিব তেওঁলোকে এডমিশ্যন কৰাৰ পিছত যদি তাৰো আৰু কোনোবাই এডমিশ্যন নকৰে চ' তেওঁলোকৰ ছিটবিলাকৰ ওপৰত নিৰ্ভৰ কৰি আৰু এখন মেৰিট লিষ্ট প্ৰকাশ কৰিব তেওঁলোকে আৰু সেইখন মেৰিট লিষ্ট প্ৰকাশ কৰিব 14 জুলাই তাৰিখে তাৰপিছত তোমালোকে ইয়াতে নেক্সটটো দেখিবলৈ পাইছা পাব্লিকেশ্যন অফ থাৰ্ড মেৰিট লিষ্ট 17 জুলাই 2023 অৰ্থাৎ থাৰ্ড মেৰিট লিষ্ট 17 জুলাইত প্ৰকাশ কৰিব তাৰপিছত ইয়াতে দেখিবলৈ পাইছা ক্লছিং অফ অফলাইন এডমিশ্যন ইন থাৰ্ড মেৰিট লিষ্ট 19 জুলাই 2023 অৰ্থাৎ জুলাইৰ 17 তাৰিখে যিখন মেৰিট লিষ্ট প্ৰকাশ কৰিব তাত যিসকল ষ্টুডেণ্টৰ নাম থাকিব তেওঁলোকে এডমিশ্যন কৰাৰ পিছত যদি তেওঁলোকৰ ভিতৰত আৰু কোনোবা ষ্টুডেণ্টে তাত এডমিশ্যন নলয় তাত যিবিলাক ছিট খালী থাকি যাব সেইবিলাক ছিটৰ ওপৰত নিৰ্ভৰ কৰি আৰু এখন মেৰিট লিষ্ট প্ৰকাশ কৰিব জুলাই 19 তাৰিখে তাৰপিছত তোমালোকে ইয়াতে একেবাৰে শেষত দেখিবলৈ পাইছা স্পৰ এডমিশ্যন অফলাইন 20 to 22 জুলাই 2023 অৰ্থাৎ এই সকলোবিলাক মেৰিট লিষ্ট পাব্লিছ কৰাৰ পিছত যদি আৰু কোনোবা ষ্টুডেণ্টে ৰৈ যায় আৰু যদি ছিট খালী থাকে তেতিয়াহ'লে তোমালোকৰ আকৌবাৰ অফলাইন এডমিশ্যন ল'ব 20 আৰু 22 জুলাইত চ' এইখিনিয়ে আছিল তোমালোকৰ মেৰিট লিষ্টৰ প্ৰচেছ আৰু তোমালোকে যদি কিবা বুজি পোৱা নাই তলত কমেণ্ট কৰি নিশ্চয় জনাবা চ' আজিৰ এইটো ভিডিঅ'ত এইখিনি ইনফৰ্মেশ্যন দিব লগা আছিল তোমালোকক যদি তোমালোকে ভিডিঅ'টো চাই ভাল পালা তেতিয়াহ'লে তোমালোকৰ বন্ধুবৰ্গলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা তেতিয়ালৈকে থেংক ইউ ছ' মাছ জয় অসম বন্দে মাতৰম।